হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকৰ সকলোৱে ভাল, ময়ো ভাল। আজিৰ ভিডিঅ'টো হৈছে মানে আপোনালোকে আপোনালোকৰ আধাৰ কাৰ্ডখন কেনেকৈ ডাউনলোড কৰিব আজিৰ ভিডিঅ'টো তাৰ ওপৰতে। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকে এটা ৰিকুৱেষ্ট, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰি দিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। লগতে আপোনালোকে এনে প্ৰয়োজনীয় ভিডিঅ'ৰ লগতে নানান ধৰণৰ ভিডিঅ' পাবলৈ বেলেগ এণ্ট্ৰি প্ৰেছ কৰিব নাপাহৰিব। আপোনালোকে আপোনালোকৰ মোবাইলত যিকোনো এটা ব্ৰাউজাৰ অপেন কৰি তাত ছাৰ্চ কৰিব আজাৰ বুলি ছাৰ্চ কৰি দিব। ছাৰ্চ কৰাৰ লগে লগে যোনটো প্ৰথম লিংক আহিছে UIDAI, তাত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ লেংগুৱেজটো ছিলেক্ট কৰিব, যিকোনো এটা কৰি ল'ব। তাৰপিছত আপোনালোকে এনেকুৱা আহিলে ক্লজ কৰি দিব, কাটা চিনকেইটা কাট কৰি দিব। তাৰপিছত তললৈ স্ক্ৰল কৰিব, স্ক্ৰল কৰি আপোনালোকে ইয়াতে এটা অপশ্যন পাব আদাৰ ছাৰ্ভিচ বুলি, তাত ক্লিক কৰি দিব। ক্লিক কৰিলে আপোনালোকে তললৈ অলপ স্ক্ৰল কৰিব, ইয়াত এটা অপশ্যন পাব ভেৰিফাই আদাৰ বুলি, তাত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ তললৈ অলপ স্ক্ৰল কৰিব, ইয়াত এটা অপশ্যন পাব আধাৰ ডাউনলোড, তাত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ইয়াত আধাৰ কাৰ্ডটো দিব লাগে, আধাৰ নম্বৰটো দিলোঁ, মই আধাৰ নম্বৰটো দিলোঁ। আধাৰ নম্বৰটো দিয়াৰ পিছত আপোনালোকে তলত কেপচা আছে, কেপচাটো ভালদৰে চাব, কেপচা লেটাৰ স্মল লেটাৰ সংখ্যাসমূহ ভালদৰে চাই দিব। কেপচাটো মই দি লওঁ, চেণ্টাৰ টুপিত তাৰপিছত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে ইয়াত ইনভেলিড কেপচা বুলি দেখাই আছে, এনেকুৱা হ'লে আপোনালোকে পুনৰ আৰু একবাৰ কৰি চাব। নেট মানে দিনত কৰিলে অলপ নেটৰ প্ৰব্লেম হয়, সেইবাবে পুনৰ আকৌ কেপচাটো সলনি কৰি আকৌ আহিলে তাত কেপচাটো বহাই ল'ব। মই পুনৰ আকৌ কেপচাটো বহাই লওঁ। কেপচাৰ পিছত চেণ্টাৰ টুপিত ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে অটিপিটো আহি গ'ল মোবাইলত, অটিপিটো মই বহালোঁ 51 58 31 দি পেলাই আপোনালোকে ভেৰিফাই ডাউনলোড বুলি আছে, তাত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে অলপ সময় ৱেইট কৰিব, আপোনালোকে চাব পাৰে আপোনালোকে কংগ্ৰেছ বুলি দেখাইছে আপোনাৰ আধাৰ কাৰ্ডটো PDF ডাউনলোড হৈ আছে। হোৱাৰ পিছত আপোনালোকে ইয়াত পাছপৰ্ট দিব লাগে, প্ৰথমে য'ত ডাউনলোড কৰিছে আপোনালোকে এটা পাছপৰ্ট পাইছিলে, সেই পাছপৰ্টেৰে কৰিব লাগে। যদি পাছপৰ্টটো আপোনালোকে বনাব জানে বা পাহৰি গৈছে কমেণ্ট কৰি জনাব, যদি পাছপৰ্টটো লাগে মই নেক্সট ভিডিঅ'ত পাছপৰ্টটো কেনেকৈ ওলাব মই কৈ দিম। আপোনালোকে অলপ ৱেইট কৰিব, মই পাছপৰ্টটো দি লওঁ। ফাইনেলি চাওক, পাছপৰ্টটো দিয়াৰ পিছত মোৰ আধাৰ কাৰ্ডখন খোল খাই আহি গ'ল। আগৰ কৈছে আপোনালোকে ভিডিঅ'টো ভালদৰে বুজি পাইছে, পুনৰ আকৌ কৈছোঁ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিব। লগতে আপোনালোকে এনে প্ৰয়োজনীয় ভিডিঅ'ৰ লগতে নানান ধৰণৰ ভিডিঅ' পাবলৈ বেলেগ এণ্ট্ৰি প্ৰেছ কৰিব। পুনৰ এটা লগ পোৱা নতুন ভিডিঅ'লৈ ধন্যবাদ।